Hello everyone, good morning. Punarbar notunota video le apnalokok swagatam janaisu aro aji ahisu morning ote moi nogao le jehetu aji birthday ta ase so birthday gane tai phale cake lolu aro bekari pura logote ekdom duniyage singora aro logot gulla tadi ekap sa khai lolu aro eti ahi ghor paluhi ei phale eta parcel disile aro parcel tu disile amar munue dhunor karone aro এতিয়া পার্সেলটো খুলি চাই আছে আৰু একচুয়ালি বার্থডে কাৰ্ম হেতু কোৱা হয় নে বার্থডে হৈছে আজি আমাৰ এই গৰাকী ধুনৰ এইজনী হৈছে বার্থডে গাল আৰু ফুল এক্সাইটেড হৈ গৈছে গিফট পাইলে পেলাই তাই এজোৰ দিছে বাইকে অনলাইন দিছে মিছৰ পৰা আৰু যেহেতু এতিয়া সন্ধিয়া সময় হৈ গ'ল সো এফালে আহিছে মানুহ আৰু মানুহ মানে কি ইমান ডাঙৰকে তেনেকৈ বার্থডে আয়োজন কৰা নাই সো আমাৰ ঘৰৰ পৰিয়ালটো আৰু ধুনৰ লগৰ ছোৱালী এজনী আহিছে আৰু হিমানে আৰু আৰু এফালে মাংস বনালে এফালে আমাৰ জানে পুৰা লাগি আছে পাকঘৰত মাংস বনাই আছে বহুত টেষ্টি হ'ব চাগে আজি খানাটো যিহেতু নতুন ৰান্ধনি লাগিছে পাকঘৰত সেইকাৰণে লগতে আমাৰ হেল্পাৰ হৈছে হাজৰিকা আৰু এফালে পুৰা বনায়ো আছে কথা পাতিও আছে লগতে ময়ো ভাবিলোঁ অলপমান ভিডিঅ' কৰি ৰাখোঁ যিহেতু নতুন ৰান্ধনি সেইকাৰণে এফালে ভিডিঅ' কৰি ৰাখিলোঁ আৰু মোটামুটি হৈয়ে গৈছে বনাই পেলাই সো এইফালে এয়া দেখিছে নহয় জুইত একদম মজাকৈ খাচী মাংস বনাই আছে আৰু আনফালে এইটো হৈছে কেক আৰু যিহেতু ভাইটি আৰু আমাৰ ধুনৰ বাৰ্থডে একেলগে পৰে একেদিনাখনে সো সেইকাৰণে দুয়োটা এতিয়া ধুনীয়াকৈ কেক কাটিছে ধুনৰ বাৰ্থডে আছিলে এক তাৰিখে আৰু এইটো ভিডিঅ' হৈছে চাৰি তাৰিখৰ ভিডিঅ' আৰু চাৰি তাৰিখটো হৈছে মোৰ কাৰণে এটা স্পেচিয়েল ডে আৰু মোৰো সেইদিনাখন বাৰ্থডে আছিলে চাৰি তাৰিখ ফ'ৰ ফেব্ৰুৱাৰী আৰু এইফালে একদম ধুনীয়াকৈ এটা ছাৰপ্ৰাইজ দিছে মিষ্টাৰ আৰু মোৰ ছোৱালী দুজনী আৰু তাত মোৰ কলিজা দুজনীয়ে মিলি ধুনীয়াকৈ এটা ছাৰপ্ৰাইজ দিছে মোৰ মনটো খুবেই বেছি ভাল লাগিছে আৰু কি ক'ম আৰু ভাষা নাই ক'বলৈ এফালে এনেকৈ বাৰ্থডে চেলিব্ৰেট কৰিলোঁ ঘৰতে সৰুকৈ আৰু সৰুকৈ এটা গিফ্ট দিছে আমাৰ টিকলা দুজনীয়ে মিলি পেলাই খুব বেছি ভাল লাগিছে আৰু এতিয়া যাবলৈ ওলাইছোঁ ঘৰলৈ আৰু ঘৰতো যিহেতু ভাইটিহঁতে বাৰ্থডে আয়োজন কৰিছে এইফালে চ' ঘৰলৈ মাতিলে আৰু ঘৰলৈও আহিলোঁ নহা অহা কথা নাছিলে বাৰু মানে আহিব লগা হ'ল যিহেতু ইমান আশাৰে সিহঁতে বাৰ্থডেটো আয়োজন কৰিছে চ' তাৰ কাৰণে এতিয়া আহিলোঁ এইফালে আমাৰ অনামিকা অৰ্থাৎ মোৰ বোৱাৰী আৰু আমাৰ টিকলা দুজনীয়ে মিলি ধুনীয়াকৈ কেকটো এয়া ৰেডি কৰিছে আৰু লগতে এতিয়া ময়ো কেকটো কাটি লওঁ বহুত বহুত ধন্যবাদ জনাইছোঁ এই স্পেচিয়েল ডে'টো আৰু বহুত বেছি স্পেচিয়েল কৰি তোলাৰ কাৰণে মোৰ অল ফেমিলিকে আৰু লগতে যিসকল মোৰ বন্ধু বান্ধৱী আৰু ছাবস্ক্ৰাইবাৰ ইনষ্টাগ্ৰামৰ ফ্ৰেণ্ড সকলোকে ফেচবুক ফ্ৰেণ্ড সকলোকে মোৰ ফালৰ পৰা বহুত বহুত বেছি ধন্যবাদ জনাইছোঁ এই দিনটোত তেওঁলোকে যিমানখিনি শুভেচ্ছা জনাইছে আৰু মোৰ ধুনক আৰু মোক বহুত বেছি সেইকাৰণে হেপ্পী হৈছোঁ আৰু লগতে বহুত বেছি ধন্যবাদ জনাইছোঁ আৰু এতিয়া আহিছোঁ পাকঘৰত পাকঘৰত মাংস যিহেতু হৈ গ'ল অলপমান টেষ্ট কৰিবলৈ আহিছোঁ আৰু সেইটোতো মোৰ আগৰে স্বভাৱ আছিলে মাংস বনাই হোৱাৰ পাছত টেষ্ট কৰা লগতে এইফালে মোক দিছে টেষ্ট কৰিবলৈ আৰু এইফালে লৈছোঁ আৰু এতিয়া অলপমান টেষ্ট কৰি চাই লওঁ বাকী খানা পূৰা ৰেডি হৈ গৈছে যিহেতু ঘৰলৈ আকৌ যাব লাগিব চ' সেইকাৰণে লৰালৰিকৈ সকলোখিনি কাম কৰা হৈছে আৰু এইফালে এতিয়া সকলো বহিছে একেলগে বহিবলৈ অৰ্থাৎ আমাৰ ফেমিলিটো বেলেগ একোনো নাই বাৰু এইফালে ভাইটি আছে আৰু এই এটা টিকলা আছে লগত আমাৰ এয়া অল ফেমিলি আৰু এতিয়া খানাটো খাই লওঁ তো আজিলৈ বাই বাই